রাহুল গান্ধীর হাতত আহি পড়িছে ব্রহ্মাস্ত্র। কংগ্রেস ফাউন্ড দ্য ব্রহ্মাস্ত্র ফর দ্য নেক্সট জেনারেল ইলেকশন। রাহুলর ব্রহ্মাস্ত্রর নাম ফেসবুক। ফেসবুকৰ জৰিয়তে 2019ত চৰকাৰ গঠনৰ আঁচনি। আপোনাৰ মোৰ ডাটা চুৰি কৰিব আমেৰিকাৰ প্ৰতিষ্ঠানে। এই ডাটাৰে ভোটাৰক কংগ্ৰেছে প্ৰভাৱান্বিত কৰিব। 2019 চনৰ নিৰ্বাচনত প্ৰিণ্ট আৰু ইলেক্ট্ৰনিক মিডিয়াৰ তুলনাত ছ'চিয়েল মিডিয়াই এক বিশেষ ভূমিকা পালন কৰিব বুলি নিশ্চিত হৈছে বিজেপি। এনে সময়তে আমেৰিকাৰ এটা প্ৰতিষ্ঠান কেম্ব্ৰিজ এনলাইটিকাৰ সৈতে কংগ্ৰেছৰ গোপন বুজাবুজি আছে বুলি চাঞ্চল্যকৰ অভিযোগ উত্থাপন কৰিছে বিজেপিয়ে। কংগ্ৰেছ ফাউণ্ড দ্য ব্ৰহ্মাস্ত্ৰ ফৰ দ্য নেক্সট জেনেৰেল ইলেকশ্যন। পাৰহাপছ ইট হেজ, ইফ ওৱান গোজ বাই ৰিপৰ্টছ, দেট কংগ্ৰেছ ইজ ইন টাচ উইথ বিগ ডেটা ফাৰ্ম কেম্ব্ৰিজ এনলাইটিকা that helped US President Donald win Trump win last year. According to media reports, Cambridge Analytica CEO Alexander Nix has met several opposition leaders to design electoral strategy for UPA in the next Lok Sabha election. Facebook or account khulile nijor naam aru mobile number dibolgiya dibolgiya hoy nijor email account tu. এই সকলো তথ্য ফেসবুকৰ পৰা চুৰি কৰিব আমেৰিকাৰ এটা প্ৰতিষ্ঠানে। নাম কেম্ব্ৰিজ এনলাইটিকা। কেম্ব্ৰিজ এনলাইটিকাৰ সৈতে কংগ্ৰেছৰ বুজাবুজি হৈছে। কেম্ব্ৰিজ এনলাইটিকা কা ৰাহুল গান্ধীকে ছ'চিয়েল মিডিয়া প্ৰফাইল মে কিয়া প্ৰেজেন্স। লেট মিষ্টাৰ ৰাহুল গান্ধী এক্সপ্লেইন, অফ লেট হি ইজ কোৱাইট এক্টিভ অন দ্য ছ'চিয়েল মিডিয়া। হোৱাট ইজ দ্য ৰোল অফ কেম্ব্ৰিজ এনলাইটিকা in the social media profile of Rahul Gandhi. ye main sawal isliye puch raha hu ki abhi Rahul Gandhi ka Twitter number bahut boost hua tha aur charcha aayi thi ki Russian and Kazakh bots ki isme bhumika rahi hai. ye media mein kafi aaya tha, aapne dekha tha. fake lokpriyata banane ke liye social media mein is tarah ke madhyamon ka upyog kiya jata hai. prashn hoise ki tore Facebook aur data Cambridge Analytica amar pa suri koribo. এই ডাটাৰ পৰা কেনেধৰণৰ সুবিধা ল'ব এই প্ৰতিষ্ঠানটোৱে? ফেচবুকত অন্যান্য এপ্লিকেশ্যনছ থাকে। এই এপ্লিকেশ্যন খেলিলে আপুনি ফেচবুকৰ ডাটা গ্ৰহণৰ অনুমতি দিয়ে। ইয়াৰ জৰিয়তে ফেচবুকৰ ডাটা কেম্ব্ৰিজ এনলাইটিকাই ল'ব। নিৰ্বাচনৰ সময়ত কংগ্ৰেছৰ হৈ কাম কৰিব প্ৰতিষ্ঠানটোৱে। আজকালি এক কোম্পানী काफी चर्चा में है, कैम्ब्रिज एनालिटिका। कैम्ब्रिज एनालिटिका वो कंपनी है जिसके बारे में ये आरोप है कि उसने अमेरिका के इलेक्शन को प्रभावित करने की कोशिश की, उसने कीनिया के इलेक्शन को प्रभावित करने की कोशिश की। कल जो चैनल 4 इंग्लैंड में एक डॉक्यूमेंट्री दिखाई गई, उसमें सबसे गंभीर बात यह है कि दे यूज एंड एब्यूज एवरी सिस्टम अवेलेबल टू इन्फ्लुएंस इलेक्शन। কেম্ব্ৰিজ এনলাইটিকাক লৈ বিজেপি অৱশ্যে সচকিত হোৱাৰ কাৰণ নথকা নহয়। কাৰণ কেনিয়াৰ নিৰ্বাচনৰ পৰা আৰম্ভ কৰি ডনাল্ড ট্ৰাম্পৰ নিৰ্বাচনলৈকে চৰকাৰ গঠনত এই এজেঞ্চিটোৱে বিশেষ গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। সেয়েহে তেওঁলোকে অভিযোগ কৰিছে কংগ্ৰেছৰ অধ্যক্ষ ৰাহুল গান্ধীৰ এই এজেঞ্চিটোৰ সৈতে আছে গোপন বুজাবুজি। স্বাভাৱিকতে এই ঘটনাই সমগ্ৰ দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। এনে অৱস্থাত কংগ্ৰেছে ইয়াৰ বিৰোধিতা কৰিছে। কংগ্ৰেছৰ মতে প্ৰকৃততে কেম্ব্ৰিজ এনলাইটিকাৰ সৈতে বিজেপিৰে সম্পৰ্ক আছে। পুৰা ঝুঠ হে। পিছলে দিন ভাজপা কে বৰিষ্ঠ মন্ত্ৰীয়ে ইয়ে প্ৰেছ কনফাৰেন্স কিয়া, শাম কো পুৰী সত্য ৱাপছ পুৰী সত্য উভৰ কে আই। কেম্ব্ৰিজ এনলাইটিকা কে এক সাথ জো ভাৰতীয় কম্পানী হে উসকে হি ৱেবছাইট পে লিখা হুৱা হে কি ভাজপা কে মূল চুনাৱী মুদ্দো পৰ ইস কম্পানী নে সহযোগ কিয়া হে। ভাজপা কে বৰিষ্ঠ নেতা কে চুনাৱ কে সময় ইস কম্পানী নে ভাজপা কো সমৰ্থন কিয়া হে। ভাৰতীয় কম্পানী কো চলানে ৱালে জেডিইউ কে বৰিষ্ঠ নেতা কে স্বয়ং ও পুত্ৰ হে। আৰু ইয়ে ভি ভাৰত কে লোক জানতে হে কি উনকে মোবাইল নম্বৰ না দিয়ে বগৈৰ, উনকে ইমেইল এড্ৰেছ না দিয়ে বগৈৰ ভাজপা সে উনকো এসএমএস আতে হে, ভাজপা সে মিসড কল আতে হে, ভাজপা সে ইমেইল আতে হে। তো ইয়ে কেসে মুমকিন হে
এইখিনি সময়তে কংগ্ৰেছৰ অধ্যক্ষ ৰাহুল গান্ধীয়ে টুইট কৰি কৈছে যে ইৰাকত হোৱা 39 জন লোকক হত্যাৰ বিষয়টো গাত দিয়াৰ বাবে বিজেপিয়ে এনেধৰণৰ অভিযোগ উত্থাপন কৰিছে। আনহাতে ফেচবুকৰ CEO মাৰ্ক জুকাৰবাৰ্গে স্পষ্ট কৰি দিছে যে কোনো কাৰণতে কাকোকে দিয়া নহয় ফেচবুকৰ ডাটা। কেমেৰা পাৰ্চন ঋতুৰ সৈতে মই কৃষ্ণ ভূঞা, DY365।